যুযুধন দেশৰ কৃষক আদানিক চালেই নহ'ব কৃষককো চাব লাগিব আকৌ আৰম্ভ হ'ব কৃষক বিদ্ৰোহ পুনৰ কৃষকে কপাব দেশ অহা 13 ফেব্ৰুৱাৰীত দেশৰ কৃষকে আৰম্ভ কৰিব প্ৰতিবাদী কাৰ্যসূচী উত্তৰ প্ৰদেশ বিহাৰ হাৰিয়ানা পঞ্জাব আদিৰ কৃষকে দিল্লী সীমান্তত আৰম্ভ কৰিব প্ৰতিবাদ কৃষিজাত সামগ্ৰীৰ ন্যূনতম সমৰ্থিত মূল্য সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰে দিয়া প্ৰতিশ্ৰুতি ৰক্ষা নকৰাৰ প্ৰতিবাদত পুনৰ কৃষকে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হৈছে ন্যূনতম সমৰ্থিত মূল্য ধাৰ্য নকৰাৰ ফলত কৃষকসকলে কৃষিজাত সামগ্ৰী উৎপাদনৰ বাবে ব্যৱহাৰ কৰিবলগীয়া সামগ্ৰীসমূহ অধিক মূল্যত ক্ৰয় কৰিবলগীয়া হৈছে বীজ হাৰৰ পৰা আদি কৰি কৃষিখণ্ডত প্ৰয়োগ হোৱা সামগ্ৰীবোৰ মূল্য অধিক হোৱাৰ বাবে কৃষকে অধিক দামত সেইবোৰ ক্ৰয় কৰি কম মূল্যত বিক্ৰী কৰিবলগীয়া হৈছে ফলস্বৰূপে ভয়ংকৰ আৰ্থিক সংকটৰ সন্মুখীন হৈছে কৃষকসকল উল্লেখ্য যে 2020 চনৰ 26 নৱেম্বৰৰ পৰা দিল্লীৰ সীমান্তত আৰম্ভ কৰিছিল প্ৰতিবাদ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা 3খন কৃষি আইনক কলা আইন আখ্যা দি সীমান্তত প্ৰায় 1 বছৰ ধৰি প্ৰতিবাদ কৰিছিল কৃষকসকলে ইয়াৰ পাছতেই কেন্দ্ৰীয় চৰকাৰৰ লগত কেইবাখনো বৈঠকত বহিছিল কৃষক সংগঠনৰ নেতাসকল বৈঠকত দিয়া প্ৰতিশ্ৰুতি অনুসৰি কৃষিজাত সামগ্ৰীৰ MSP বৃদ্ধি কৰাৰ কথা আছিল কিন্তু বাস্তৱ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে সেই প্ৰতিশ্ৰুতি নাৰাখিলে সেয়ে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদত বহিব কৃষকসকল ইয়াৰ আগৰ প্ৰতিবাদৰ সময়ত কেন্দ্ৰই কৃষকৰ প্ৰতিবাদৰ আঁৰত খালিস্তানী আৰু বিৰোধী দলৰ হাত থকাৰ অভিযোগ আনিছিল অহা 13 ফেব্ৰুৱাৰীত কৃষকসকলে আৰম্ভ কৰিবলগীয়া প্ৰতিবাদ সম্পৰ্কত জম্মু কাশ্মীৰৰ প্ৰাক্তন ৰাজ্যপাল সত্যপাল মালিকে কয় যে কৃষকসকলে বিগত দিনবোৰত যথেষ্ট লোকচানৰ সন্মুখীন হৈছে আদানীক লাভান্বিত কৰিবলৈকে মোদী চৰকাৰে MSP বৃদ্ধিৰ কথা ভবা নাই কৃষকসকলেই দেশৰ মূল ধৰণি তেওঁলোকৰ অধিকাৰৰ বাবে প্ৰয়োজনত তেওঁ প্ৰতিবাদস্থলীত সহযোগিতা আগবঢ়াব উল্লেখ্য যে পঞ্জাবৰ 37টা কৃষক সংগঠনে মোদী চৰকাৰৰ বিৰুদ্ধে 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিছে কৃষকৰ এই প্ৰতিবাদে আগন্তুক লোকসভা নিৰ্বাচনত যথেষ্ট প্ৰভাৱ পেলাব বুলিও উল্লেখ কৰে সত্যপাল মালিকে